নমস্কার এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেইটামান বিগ ব্ৰেকিং নিউজ আজি হৈছে খুল্ল মাঠ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰ খমুৰ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা ডাঙৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে মেট্ৰিকৰ প্ৰশ্নকাকত ফাদিলৰ লগত জড়িত দুখীয়ে নিজে আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰক অন্যথা আৰক্ষীৰ হাতৰ পৰা চৰকাৰৰ হাতৰ পৰা সাৰি যোৱাৰ কোনো ৰাস্তা নাই পৰৱৰ্তী খবৰটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ছাত্ৰ ছাত্ৰীক উদ্দেশ্যি আন এটা ডাঙৰ মন্তব্য কৰিছে এবাৰ ছাত্ৰ ছাত্ৰীসকলে নতুন উদ্যমেৰে পৰীক্ষাত অৱতীৰ্ণ হওক তেখেতসকলৰ ভৱিষ্যতৰ সুৰক্ষা দিয়াৰ দায়িত্ব আমি ল'ম এইবুলি এটা ডাঙৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু এটা খবৰ হৈছে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰশ্নকাকত ফাদিল কৰাক লৈ এটা ডাঙৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে মেট্ৰিকৰ প্ৰশ্নকাকত ফাদিল হ'ব নালাগিছিল এয়া আমাৰ ব্যৰ্থতা মুখ্যমন্ত্ৰী হিচাপে মই সেই ব্যৰ্থতা স্বীকাৰ কৰিছোঁ আজি বিধানসভাত অসম বাজেট 2023-24 উত্থাপন কৰা হৈছে বাজেটৰ পিছতে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাজেট সন্দৰ্ভত নিজৰ মন্তব্য কৰাৰ পৰিৱৰ্তে শেহতীয়াকৈ ৰাজ্যত মেট্ৰিক পৰীক্ষাৰ সাধাৰণ বিজ্ঞান বিষয়ক পৰীক্ষাৰ প্ৰশ্নকাকত লীক হোৱা বিষয়ক নিজৰ মত প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁ মেট্ৰিক পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলক লৈ ছাত্ৰ ছাত্ৰীসকলৰ মাজত সমাজ তথা ৰাইজ গভীৰ উদ্বিগ্নতাৰ মাজেৰে সময় পাৰ কৰিবলগীয়া হোৱাৰ কথা কৈ মুখ্যমন্ত্ৰী হিচাপে অসমবাসী ৰাইজক মেট্ৰিক পৰীক্ষাৰ প্ৰশ্নকাকত লীক হ'ব নালাগিছিল বুলি বিনম্ৰতাৰে উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই ঘটনাৰ দায়িত্ব নিজে লোৱাৰ কথা ঘোষণা কৰিছে লগতে তেওঁ কয় এই লীক হোৱাটো ক'ৰবাত নহয় ক'ৰবাত আমাৰ ব্যৰ্থতাকো সূচাইছে মুখ্যমন্ত্ৰী হিচাপে সেই ব্যৰ্থতাৰ দায়িত্ব মই স্বীকাৰ কৰিছোঁ বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে সেৱাক ভৱিষ্যতে অধিক সক্ৰিয় কৰি আৰু যাতে পৰীক্ষাৰ প্ৰশ্নকাকত লীক হ'ব নোৱাৰে তাৰ প্ৰতি ব্যৱস্থা ল'বলৈ পৰামৰ্শ জনাইছে লগতে ছাত্ৰ ছাত্ৰীক নতুন উদ্যমেৰে পৰীক্ষাত উত্তীৰ্ণ হ'বলৈও আহ্বান জনাইছে আন এটা খবৰ হৈছে ৰাজ্যৰ এখন হাবিত ওলাইছে এজন অৰণ্য মানৱ যিজনে 15 বছৰে বাস কৰিছে গছৰ ওপৰত কথা পাতিব জনা হৈছে জীৱ জন্তুৰ সৈতে এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ জামুগুৰি হাটৰ গমিৰিপালৰ হাবিত ওলাইছে এজন অৰণ্য মানৱ 15 বছৰে গছৰ ওপৰতেই বাস কৰি আহিছে কৈলাশ ভূঞা নামৰ এজন লোক স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰিছে এই লোকজন 15 বছৰে গছৰ ওপৰতে বাস কৰি আছে কৈলাশ ভূঞা নামৰ এইজন লোকে জীৱ জন্তুৰে সহৱস্থান কৈলাশ ভূঞাৰ শোণিতপুৰ জিলাৰ জামুগুৰি হাটৰ গমিৰিপালৰ ঘন অৰণ্যত বাস কৰি আহিছে এই ব্যক্তিজনে আন এটা খবৰ হৈছে কামপুৰত আজি খহি পৰিছে নৱনিৰ্মিত কপিলী দলং দলঙৰ পৰা পৰি আহত হৈছে 3জনকৈ শ্ৰমিক এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ কামপুৰত আজি অঘটন সংঘটিত হৈছে খহি পৰিছে কামপুৰৰ নৱনিৰ্মীয়মান কপিলী দলং দলঙৰ পৰা পৰি 3জন বনুৱা আহত হৈছে সংকটজনক অৱস্থাত 3জনকে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে বুলি জানিব পৰা গৈছে দলঙৰ তলত আৰু শ্ৰমিক আৱদ্ধ হৈ থকাৰ সন্দেহ কৰা হৈছে নিম্নমানৰ সামগ্ৰীৰে দলং নিৰ্মাণৰ অভিযোগ কৰিছে ৰাইজে এই ঘটনাৰ পিছতেই দলং নিৰ্মাণৰ ঠিকাদাৰৰ লগতে সকলো কৰ্মচাৰীৰ পলায়ন কৰিছে পৰৱৰ্তী খবৰটো হৈছে প্ৰশ্নকাকত ফাদিল কৰা কেলেংকাৰীৰ লগত জড়িত এতিয়ালৈ 25জনক গ্ৰেপ্তাৰ কৰা হৈছে জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ এইবাৰ প্ৰশ্নকাকতৰ ফাদিল কৰা কেলেংকাৰীৰ লগত জড়িত 25জনক ইতিমধ্যে আটক কৰা হৈছে
CID জিম্মাত আছে শিক্ষক সহ 13 জন অভিযুক্ত। এই সকল অভিযুক্তক আজি আকৌ চলাব জেরা। এতিয়ালৈ শুনানি হোৱা নাই 12 নাবালকৰ। ইফালে সলব্ৰুক একাডেমীৰ সঞ্চালকৰ মোবাইল জব্দ কৰা হৈছে। অধ্যক্ষ আৰু শিক্ষকসকলৰ মোবাইল জব্দ কৰা হৈছে। হোৱাটছএপৰ তথ্য তথা লেনদেন পৰীক্ষা কৰিব আৰক্ষীয়ে। তেজপুৰত বুধবাৰে গ্ৰেপ্তাৰ কৰা হৈছে এজনক, অনা হৈছে গুৱাহাটীলৈ। এই মুহূৰ্তত জনাই আছো সন্ধিয়াৰ আন এটা ডাঙৰ খবৰ। ধুমুহা আৰু বৰষুণত গাড়ীৰ ওপৰত উফালি পৰিছে এটা প্ৰকাণ্ড গছ। বাহনখনত আহিছিল একোটা পৰিয়াল। বকুৰ ৰাজাপাৰাত নিশা হোৱা প্ৰচণ্ড ধুমুহা আৰু বৰষুণত এখন বাহনৰ ওপৰত উভালি পৰিছে এজোপা প্ৰকাণ্ড গছ। দৈৱক্ৰমে প্ৰাণ ৰক্ষা পৰিছে বাহনখনত থকা পৰিয়ালটোত। বকু ৰাজাপাৰা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ হোটেল হিমালয়ত খাবলৈ সোমাইছিল ডেকাপাৰা নিবাসী মৃদুল পাটোৱাৰী নামৰ এটা পৰিয়াল। লগত আছিল পৰিয়ালৰ 3 গৰাকী মহিলা। কিন্তু সৌভাগ্যক্ৰমে সেই সময়ত গাড়ীখনত তেওঁলোক নাছিল আৰু সেই সুযোগতে তেওঁলোকৰ প্ৰাণ ৰক্ষা পৰাৰ খবৰ আহিছে। আন এটা খবৰ হৈছে বিধানসভাত বিত্তমন্ত্ৰী অজন্তা নেওগে আজি দাখিল কৰিছে 2023-24 বিত্তীয় বৰ্ষৰ বাজেট। এই বাজেটখন একত্ৰীকৰণ আৰু সম্প্ৰসাৰণ বিষয়ক বাজেট বুলি উল্লেখ কৰিছে বিত্তমন্ত্ৰী অজন্তা নেওগে। চৰকাৰৰ অবিৰত প্ৰচেষ্টাৰ ফলস্বৰূপে ৰাজ্যখনৰ অৱস্থাৰ উল্লেখযোগ্যভাৱে উন্নতি ঘটিছে বুলি বাজেট ভাষণত উল্লেখ কৰা হৈছে। মুঠ ঘৰুৱা উৎপাদন 5.50 লাখ কোটি টকাৰ সীমা অতিক্ৰম কৰাৰ লগে লগেই 2023-24 বৰ্ষত এক নতুন ইতিহাস ৰচনা কৰিবলৈ সক্ষম হ'ব বুলি উল্লেখ কৰিছে বিত্তমন্ত্ৰীগৰাকীয়ে। আজি বাজেটত উত্থাপন কৰা মতে অৰুণোদয় আঁচনিৰ ধন এতিয়া 1250 টকাৰ পৰা 1400 টকালৈ বৃদ্ধি পাইছে। 1 লাখ নিবনুৱালৈ 2 লাখ টকাকৈ এককালীন সাহায্য বিতৰণ কৰাৰ আশ্বাস দিয়া হৈছে। যুৱক যুৱতীক চৰকাৰী খণ্ডত কৰ্মসংস্থাপন দিয়াৰ সমান্তৰালভাৱে ব্যক্তিগত খণ্ডতো দৰিদ্ৰ সীমাৰেখাৰ তলৰ আৰু নিম্ন আয়ৰ পৰিয়ালৰ যুৱক যুৱতীসকলৰ মাজত স্বনিয়োজনৰ সুবিধা সৃষ্টি কৰাৰ লক্ষ্য লোৱা হৈছে, যাৰ বাবে ক্ষুদ্ৰ উদ্যোগীৰ উন্নয়নৰ বাবে এখন আঁচনি ৰূপায়ণৰ প্ৰস্তাৱ বাজেটত। অহা 3 বছৰত ক্ষুদ্ৰ উদ্যোগ স্থাপনৰ বাবে 1 লাখ যুৱক যুৱতীক কিস্তি হিচাপত 2 লাখ টকাকৈ এককালীন পুঁজি আগবঢ়োৱাৰ প্ৰস্তাৱ বাজেটত। ইয়াৰ উপৰি আন 1 লাখ যুৱক যুৱতীক MSME আৰু আন খণ্ডৰ লগত জড়িত প্ৰকল্পৰ বাবে ৰাজ সাহায্য আগবঢ়োৱা হ'ব। 2 লাখ নিবনুৱাক নিয়োগ সৃষ্টিকাৰীলৈ ৰূপান্তৰ কৰাৰ বাবে বাজেটত 1000 কোটি টকাৰ আবণ্টন। লগতে 25,000 টকা পৰ্যন্ত ঋণ লোৱা মহিলাক সহায়ৰ আশ্বাস বাজেটত। দৰিদ্ৰতা নিবাৰণৰ বাবে বাজেটত 4টা পন্থা গ্ৰহণৰ কথা উল্লেখ বিত্তমন্ত্ৰী অজন্তা নেওগৰ। সেই 4টা হৈছে অৰুণোদয়, মুখ্যমন্ত্ৰীৰ আয়ুষ্মান অসম যোজনা, খাদ্য সুৰক্ষাৰ নিশ্চিতি আৰু মুখ্যমন্ত্ৰীৰ আৱাস যোজনাৰ সকলোৰ বাবে গৃহ। অৰুণোদয় আঁচনিৰ অধীনত অতিৰিক্ত 10 লাখতকৈ অধিক নতুন লোকক সংযোজনৰ লক্ষ্য বাজেটত। অৰুণোদয় আঁচনিৰ ধনৰ পৰিমাণ 150 টকা বৃদ্ধি কৰি 1400 টকা কৰাৰ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে। ইয়াৰ বাবে ধাৰ্য কৰা হৈছে 3.420 কোটি টকা।